ठीक है सर, गुड मॉर्निंग स्टूडेंट्स। टुडे वी विल स्टार्ट क्लास सिक्स ऑनलाइन क्लास फॉर द सब्जेक्ट हिंदी। हिंदी का आज हम लोग क्लास शुरू करेंगे, लेसन नंबर सेवन। लेसन नंबर सिक्स से पहले हम लोग लेसन नंबर सिक्स का कुछ अंश हम लोग देखेंगे। आमी जुआ काली जुन्टु कोरी आसलू लेसन नंबर सॉय पेज नंबर 43 और केटामन बस्तु आमी साम आजी। संख्या में को अक्षर में लिखो ए प्रश्न तो तुम लोग मैं देखी छु किसी मैंने होमवर्क कोरी देखवा छिले तुम लोग देखवा छिले संख्या ए जे संख्या बिलक दिया आसे जे एबला आखरत लिखिबो लागे त माने एतु प्रथम तो आसे जने एक एक लिखिबो लागबो एक एक एने के तुम लोग लिखिबा ए जेनवा सारी सारी दिया आसे बा पांच दिया आसे মানে চাৰি দিয়া আছে, তাৰ পিছত পাঁচ দিয়া আছে, তাৰ পিছত ছয় দিয়া আছে, সাত দিয়া আছে, সেইবিলাক তোমালোকে সংখ্যা লিখিব লাগিব। এই ইয়াত কৰি দিয়া আছে চোৱা, এটা কৰি দেখুৱাইছে, এইটো চোৱা, এইটো কৰি দেখুৱাইছে কেনেকে লিখিব লাগে। তো কিছুমানে মোক লিখিও দেখাইছে, মই এইটো বেছিকে নকওঁ, ইয়াত তোমালোকে জানা। পাঁচ নম্বৰ আমি চাওঁ, চহী শব্দ পৰ গোলা লগাও, গোলা লগাব লাগে, যোনটো চহী আছে, শুদ্ধ আছে, যেনেকুৱা দো দো, এইটো গোলা লগোৱা আছে ইয়াত। তাৰমানে এইটো শুদ্ধ আছে, এনেকে তোমালোকে গলা লগাব লাগে, গুল কৰিব লাগে। তাৰমানে এইটো তিন লিখা আছে, এইটো তিন লিখা আছে, হে ইয়াত কোনটো শুদ্ধ হ'ব? এইটো শুদ্ধ হ'ব, তিন আৰু তিন। ইয়াত ইয়াত চাৰ লিখা আছে, ইয়াত চাৰ লিখা আছে, কোনটো শুদ্ধ হ'ব? এইটো শুদ্ধ হ'ব। এনেকে কৰি তোমালোকে কৰিবা, ঠিক আছে? এই দুটা মই কৰি দিলোঁ, তোমালোকে বাকী কৰিবা। প্ৰশ্ন নম্বৰ ছয়, আও ৰেখা খিচ কৰ সংখ্যা কো ক্ৰম মে সে মিলাই, ৰেখা খিচি ক্ৰমত মিলাব লাগে, ক্ৰমে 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 মিলাব লাগে। এই প্ৰশ্ন মই দেখিছো তোমালোকে কৰিছা, হোমৱৰ্ক কৰি মোক দেখুৱাইছিলা, হে? তো এইটো এনেকে কৰি এনেকে কৰি এনেকে কৰি আহিব, হয় নে নাই? এনেকে কৰি আহিব, তো তোমালোকে জানা এইবিলাক বহুত ইজি। তো মই এইটো এৰি দি আছো, কিছুমানে কৰিছে অলৰেডি, হে? গতিকে মই বেছিকে কৈ নাথাকো ইয়াতো, ইয়াত মই আকৌ এবাৰ মই ঘূৰাই দি আছো। ইয়াত যোৱা, आओ क्रमवाचक शब्दों को पढ़े। हाँ, क्रमवाचक शब्द शब्द बिलक आमी पढ़ू आहा एनके बोली गय छ। तो पहला, दूसरा, तीसरा, चौथा, पांचवा एनके बोली देखवा छ। तो एक इटा तुम लोगे हिकीबा जे पहला माने प्रथम, द्वितीय माने दूसरा, तृतीय, तीसरा, चतुर्थ, चौथा एनके करी आमी হিন্দীত এনেকে কওঁ কওঁ। যেনিবা অসমত আমি এক এক দ্বৈত তৃতীয় এনেকে বুলি কওঁ, হয়নে না? ঠিক তেনেদৰে শুনা আহি আছে, এনেকে কৰি লিখিব লাগে, পহলা, দোচৰা, তিচৰা, চৌথা, পাঁচৱা, ছটা, সাতৱা, আঠৱা, নৱা, দশৱা, এনেকে কৰি লিখিব লাগে, ঠিক আছে? এইটো আমি পাৰ কৰি যাওঁ। আঠ আঠ নম্বৰ প্ৰশ্ন, চিৰিও কে ক্ৰম কো দেখো দেখে আৰু ক্ৰম আছে শব্দ চে ভৰে। যোৱা কালি মই মমি আৰু চাইছিলো, এইটো কৈছিলে তাই। ইয়াত প্ৰথমে তোমালোকে পহলা লিখিলা, ইয়াত হব দুচৰা, ইয়াত তিচৰা লিখিবা, ইয়াত চৌথা লিখিবা, ইয়াত পাঁচৱা লিখিবা। তাৰমানে প্ৰথম এইটো, প্ৰথম, দ্বিতীয়, তৃতীয়, চতুৰ্থ, পঞ্চম, এনেকে কৰি তোমালোকে লিখিবা। এইটো অসমীয়াত নিলিখিবা, হিন্দীতে লিখিবা, দুচৰা, তিচৰা, চৌথা, পাঁচৱা এনেকে লিখিবা। তাৰপিছত ন নম্বৰ প্ৰশ্ন, আও ইয়া ভি জানে, এইটো শিকো আহা এনেকে বুলি কৈ আছে। ক নম্বৰ, হামে সদা চাফ ৰাণা চাহি, এইটো অকল শিকিব কাৰণে তোমালোকক দিছে, একো কৰিব নালাগে। হামে সদা চাফ ৰাণা চাহি, সদায় আমি চফা থাকিব লাগে, আমি লেতেৰাকে থাকিব নালাগে, সদায় আমি চাফ চিকুণ হৈ থাকিব লাগে। গা পা ধুই মেলি ধুনীয়াকে ৰাতিপুৱা শুই উঠি মুখ হাত ধুব লাগে, তাৰপিছত দাঁত ব্ৰাছ কৰিব লাগে, এইবিলাক কাম কৰাৰ পাছতহে আমি সকলো কাম আমি দিনৰ কামটো কৰিব লাগে, ঠিক আছে? প্ৰশ্ন নম্বৰ খ, সবচে প্যাৰ ৰাখনা চাহি, সবৰ লগত আমি মৰম ৰাখিব লাগে, হা? সবৰ লগত আমি মৰমেৰে থাকিব লাগে, মৰমেৰে মৰম কৰিব লাগে সকলোকে। গ নম্বৰ, হামেচা সচ বলনা চাহি,
সদায় সঁচা কথা কব লাগে, মিছা কথা কেতিয়াও কব নালাগে, সদায় সঁচা কব লাগে। ঘ নম্বৰ, সবচে মিলজুল কৰি ৰহনা চাহিয়ে। ঘ নম্বৰ, সদায় সবৰ লগত মিলিজুলি থাকিব লাগে, সকলোৰ লগত আমি মিলিজুলি থাকিব লাগে। ঙ নম্বৰ, মিঠি বাতে কৰনি চাহিয়ে, আমি সদায় মিঠা কথা কব লাগে, বেয়া কথা কব নালাগে, মিঠি মিঠা কথা আমি কব লাগে। দহ নম্বৰ, আও পঠিত কবিতা কি তৰা গিনতি শীৰ্ষক কবিতা কবি পঢ়কৰ আনন্দ লে। আহা আমি গিনতি কৰোঁ, এইটো কবিতা এটা দিয়া আছে, এই কবিতাটো আমি গিনতি কৰি আমি পঢ়ো। এক দো তিন চার, আজ শনি হে কল ইতবার, পাঁচ ছ সাত আঠ, ইয়াদ করুঙ্গা সারা পাঠ, ইসকে আগে নৌ আর দশ, হো গই গিনতি পুরি বস। তো এনেকুৱা কৰি এইটো কবিতা তোমালোকে শিকি লবা, মই আকৌ এবাৰ পঢ়ি দিছো, বহুত ধুনীয়া কবিতা আছে দেই। কিন্তু গিনতি কবিতার শীর্ষক হল গিনতি। এক দো তিন চার, আজ শনি হে কল ইতবার, পাঁচ ছ সাত আঠ, ইয়াদ করুঙ্গা সারা পাঠ, ইসকে আগে নৌ আর দশ, হো গই গিনতি পুরি বস। হ্যাঁ, বহুত ধুনীয়া কবিতা এইটো দিছে, তোমালোকে এইটো ঘৰত প্ৰেক্টিচ কৰিবা, অভ্যাস কৰিবা। তাৰপিছত গ্যাৰ নম্বৰ দিছে, আও পাঠ মে আয়ে আয়ে কুচ শব্দ কে অৰ্থ জানে, কিছুমান শব্দবিলাক দিয়া আছে, এই অৰ্থবিলাক আমি বুজো। আহা মলিন, মলিন মানে হল উদাস, উদাস থাকে যে দুখী, দুখী থাকে যে দুখী মন থাকিলে তেতিয়া মলিন বুলি কয়। আমি এনে এনে বহি থাকোঁ, কেতিয়াবা কেতিয়াবা বিচাৰ কৰি থাকোঁ, বেয়া লাগি থাকে, বেয়া ভাবি থাকে, এইটোকে মলিন বুলি কয়। ইয়াদ, ইয়াদ মানে স্মৃতি, কিবা কাৰোবাক আমি স্মৰণ কৰোঁ, সেইটোকে ইয়াদ বুলি কয়। সচ, সচ মানে সত্য, সত্য। গ, গ মানে গাই, গাই গৰুক আমি গ বুলি কওঁ। সদা, সদা মানে হমেচা, সদায়, হমেচা মানে সদায়। গিনতি, গিনতি মানে গণনা, আমি গণনা কৰোঁ যে সেইটো গিনতি বুলি কয়। এইবিলাক শব্দৰ অৰ্থ হ'ল। তাৰপিছত আমি যাওঁ আমি নেক্সট পাঠলৈ।